আজি স্বীকৃত সম্পন্ন হ'ব আইপিএছ বিষয়া তথা ৰাজ্য গৃহ সচিব শিলাদিত্য চেতিয়া আৰু পত্নীৰ একেলগে জ্বলিব দুইখন চিতা। ইতিমধ্যে জিএমচিএইচত ৰখা হৈছে শিলাদিত্য চেতিয়াৰ নশ্বৰ দেহ। আজি মনোনোত্তৰ পৰীক্ষাৰ পিছতে স্বীকৃত সম্পন্ন হ'ব। আনহাতে এতিয়াও নেম কেয়াৰ হাস্পতালতে আছে শিলাদিত্য চেতিয়াৰ পত্নী আগমনী বৰবৰুৱাৰ নশ্বৰ দেহ। উল্লেখযোগ্য যে জীৱনলৈ নামি আহিব পৰা চৰম নিসংগতাৰ কথা অনুভৱ কৰিয়েই জীৱনৰ পৰাই বিদায় ললে আই পি এছ বিষয়া তথা ৰাজ্য গৃহ সচিব শিলাদিত্য চেতিয়াই। প্ৰতি মুহূৰ্ততে মানুহৰ মাজতে দিন অতিবাহিত কৰা গৃহ সচিব পৰ্যায়ৰ এজন বিষয়াই মনৰ মাজত লৈ ফুৰিছিল চৰম নিসংগতা। আনে বুজিব নোৱাৰা এই ভয়ংকৰ নিসংগতাৰ নিষ্ঠুৰ বহি প্ৰকাশ ঘটিল নেম কেয়াৰ হাস্পতালৰ আই চি ইউ কক্ষত। কঠিন বাস্তৱ সহ্য কৰিব নোৱাৰি নিজকে শেষ কৰি দিলে শিলাদিত্য চেতিয়াই। পত্নীৰ কৰুণ মৃত্যু আছিল শিলাদিত্য চেতিয়াৰ বাবে ভয়ংকৰ নিষ্ঠুৰ ক্ষণ। পত্নীৰ মৃত্যুৰ পিছতে তেওঁৰ জীৱনলৈ আহিব পৰা অসহনীয় পৰিৱেশ পৰিস্থিতিৰ কথা অনুভৱ কৰিয়েই ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই শেষ কৰি দিলে তথাকথিত এক সফল জীৱন। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত আছিল পত্নী আগমনী বৰবৰুৱা। সন্তানহীন শিলাদিত্য চেতিয়াই আপ্ৰাণ চেষ্টা কৰিছিল পত্নীক জীয়াই তুলিবলৈ। তাৰ বাবে অতি গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰি থকা চেতিয়াই লৈছিল 4 মাহৰ ছুটী। নেম কেয়াৰ হাস্পতালখনেই হৈ পৰিছিল আই পি এছ বিষয়াজনৰ ঘৰ সদৃশ। ইফালে নিজৰো কিছুমাহ পূৰ্বে সম্পন্ন হৈছিল মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ। এনে এক জটিল ক্ষণত গৃহ বিভাগৰ দায়িত্বত থকা শিলাদিত্য চেতিয়াই অনুভৱ কৰিছিল জীৱন যুঁজত হাৰি যোৱাৰ কথা। ঘনিষ্ঠ বন্ধুক জীৱন যুঁজত হাৰি যোৱাৰ কথাও ব্যক্ত কৰিছিল শিলাদিত্য চেতিয়াই। তেওঁ সম্পূৰ্ণৰূপে প্ৰস্তুত হৈছিল মানসিকভাৱে। পত্নীয়ে যে চিৰদিনৰ বাবে বিদায় ল'ব সেই কথাও মৰ্মে মৰ্মে উপলব্ধি কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে। সেয়ে লগত লৈ ফুৰিছিল উদ্যত পিষ্টল। যেতিয়া চিকিৎসকে পত্নীৰ মৃত্যুৰ খবৰ দিলে আৰু বেছি সময় লোৱা নাছিল এসময়ৰ এইগৰাকী সাহসী আৰক্ষী বিষয়াই। পত্নীৰ মৃত্যুৰ ঠিক কেইমুহূৰ্তমানৰ পিছতে পিষ্টল উলিয়াই নিজকো চিৰদিনৰ বাবে বিদায় দিলে শিলাদিত্যই। জৱনিকা পৰিল এটা পৰিয়ালৰ যাত্ৰাৰ অন্ত পৰিল জীৱনৰ দুখ যন্ত্ৰণা আৰু নিসংগতাৰ অসহনীয় সময়। শিলাদিত্য চেতিয়াৰ আত্মহত্যা সমাজৰ এক বিক্ষিপ্ত আত্মহত্যা নহয়, প্ৰকৃততে আজিৰ তথাকথিত আধুনিক সমাজখনে সন্মুখীন হৈ অহা নিষ্ঠুৰ সময় আৰু নিসংগতাৰ বাস্তৱ আৰু কৰুণ ছবিহে। উল্লেখযোগ্য যে সমগ্ৰ ৰাজ্যত চাঞ্চল্যৰ সৃষ্টি কৰি মঙলবাৰে বিয়লি 4:32 নেম কেয়াৰ হাস্পতালৰ আই চি ইউত পত্নীৰ মৃতদেহৰ কাষতে গুলিয়াই আত্মহত্যা কৰিছিল শিলাদিত্য চেতিয়াই। স্বয়ং গৃহ সচিবৰ এনে পদক্ষেপে হাহাকাৰ লগালে ৰাজ্য প্ৰশাসনতো। হাস্পতালত ভিৰ কৰিলে উচ্চপদস্থ আৰক্ষী তথা প্ৰশাসনিক বিষয়াৰ লগতে অগণন গুণমুগ্ধই। বিগত কিছুমাহ ধৰি নেম কেয়াৰত চিকিৎসাধীন হৈ আছিল শিলাদিত্য চেতিয়াৰ পত্নী। উল্লেখযোগ্য যে পত্নীৰ পূৰ্বে এটা বছৰতে চেতিয়াই হেৰুৱাইছিল শাহু শহুৰেকক। পিতৃ প্ৰাক্তন ডিআইজি প্ৰমোদ চেতিয়াকো কিছু বছৰ পূৰ্বে হেৰুৱাইছিল শিলাদিত্য চেতিয়াই। এনেদৰে আপোনজনক হেৰুৱাই ক্ৰমাৎ নিসংগ হৈ পৰিছিল আই পি এছ বিষয়াগৰাকী। শেষ সংগী হিচাপে পত্নী আছিল যদিও তেওঁ নিয়তিৰ শীতল কোলাত ঢলি পৰাত চৰম সিদ্ধান্ত বাছি ল'লে এইগৰাকী আই পি এছ বিষয়াই। মই প্ৰায় কথা পাতোঁ, তাৰ বিশেষকৈ সমস্যা জৰ্জৰাৰ সংসাৰখন মানে তাৰ মাক ঢুকাইছে কিছুদিন আগতে, ভাল ইউ এছ টিমৰ পৰা আহি ঘৰ পাইছেহি, অলপ দিনত ঢুকাইছে। এনেকুৱা ধৰণৰ ঘটনা আগমনীৰ মাকো অলপ দিনৰ আগতে ঢুকাইছে, আৰু আমাৰ লগত বৰ বিশেষকৈ মোৰ পৰিয়ালৰ লগত বৰ সিহঁতৰ গোটেই পৰিয়ালটো বৰ সম্পৃক্ত আছিলে। এতিয়া অলপ দিনৰ আগতে মই ফোন কৰিছোঁ, সি মাদ্ৰাছত আছিলে আগমনীৰ, তেতিয়া মোক কৈছে চিটুৱেশ্যনটো ভাল নহয়, কিন্তু এনেকুৱা এটা চৰম কিবা এটা ল'ব বুলি ইণ্ডিকেশ্যন। মই কিন্তু ফোনটো থোৱাৰ পিছত সি মোলৈ মেছেজ এটা কৰিছিল অলপ দুখেৰে হৈছে, কিন্তু গুৱাহাটী যে পালেহি সেই খবৰটো মই পোৱা নাছিলোঁ। মানসিকভাৱে ভাগি পৰিলে নেকি? ভাগি পৰা নাই, সি মানসিকভাৱে কিবা সিদ্ধান্ত এটাহে ল'লে মোৰ যিটো বোধ হৈছে। সি বৰ আকৃষ্টতাটোৰ আৰু ইমান সি জানে অৱশ্যম্ভাৱী পৰিণতিটো, আগমনীৰ যিটো কেঞ্চাৰৰ যিটো লক্ষণ সেইটো খুব বেয়া, মানে বেছি সি জানে সেইটো হ'বলৈ গৈ আছে বুলি, আৰু সি সেইটো কাৰণে ৰেডিও আছে। মাক ঢুকালে, আগমনী মাক ঢুকালে, বাপেক ঢুকালে কিছুদিনৰ আগতে। বাপেকো আমাৰ পুলিচৰ বিভাগৰে এজন সপ্ৰতিভ বিষয়া আছিলে, আৰু ইয়াৰ জীৱন বীক্ষণটো আমাৰ এই ফিলছফিক আছিলে মানুহটো।
মোৰ সন্দেহ হৈছে সি কিজানি বহুত কিছুদিনৰ আগৰ পৰা এনেকুৱা ভাৱ এটা সিদ্ধান্ত এটা লৈ থৈছিলে হয়তো এইটো একাকিত্ব নহয় এইটো মানে তাইৰ লগত থকা দুৰ্বাৰ বাসনা এটা পিছৰে দুয়োটাকে একেলগে ৰাখ শিলাদত্ত চেতিয়া তেখেত হঠাৎ তেখেতে আত্মহত্যা কৰিলে তেখেতৰ বিশেষ আগমণি বৰবৰুৱা প্ৰায় দুমাহ ধৰি আমাৰ ইয়াতে ট্ৰিটমেণ্ট কৰি আছিলে এটি দুৰা ৰোগ ৰোগৰ কাৰণে তেখেতে ট্ৰিটমেণ্ট কৰি আছিলে কৰাৰ পিছত প্ৰায় তিনিদিনমানৰ পৰা পেচেণ্টটোৰ অৱস্থাটো বেয়াৰ ফালে কৰিছিলে সংকটজনক অৱস্থাত আছিলে আৰু সেইখিনি কথা আমি গোটেইখিনি তেওঁলোকক আমি ভালদৰে বুজোৱাইছে তেওঁ বুজি পাইছিলে আৰু গোটেইখিনি থকাৰ পিছতে আজি হঠাৎ চাৰিটা চাৰে চাৰিটামান বজাত তেওঁৰ পত্নী ঢুকাল আৰু ঠিক তাৰপিছতে তেখেতে সেই যিটো আচুতীয়া ৰুম আছিলে তাতে তেওঁ একেলগে অলপ পিছত আহি পালে আহি পোৱাৰ পিছতে আমাৰ তাত যি ডিউটিত ডক্টৰ বা চিষ্টাৰ আছিল তেওঁলোকক ক'লে বোলে যে কি মই অলপমান প্ৰে কৰিম প্ৰাৰ্থনা কৰিম গতিকে আপোনাক অলপমান বাহিৰত যাওঁ সেইমতে আমাৰ ডক্টৰ চিষ্টাৰখিনি বাহিৰলৈ যোৱাৰ পিছতে তেখেতে তেখেতৰ নিজৰ মূৰতে বিৰিয়ালে আৰু তেতিয়া অলপ পিছতে আমি যেতিয়া শব্দ শুনিলে আমাৰ ডক্টৰ আৰু চিষ্টাৰ গোটেই দৌৰি গ'ল দেখিলে তেওঁ বহুতখিনি মানে চিকিৎসা কৰিবৰ কাৰণে যদিও তৎপৰণে চেষ্টা কৰা হ'ল কিন্তু অতি কম সময়ৰ ভিতৰতে তেওঁ ঢুকাই গ'ল গতিকে আমি তেখেতক বচাব নোৱাৰিলোঁ বহুতো কষ্ট কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ গতিকে ঠিক তেখেতৰ পত্নীৰ বিয়োগৰ পিছতে তেখেতে এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত কৰিলে আই পি এছ শিলাদিত্য চেতিয়াৰ আত্মহত্যাৰ খবৰৰ পিছতেই শিৱসাগৰৰ হাঁহচৰা চেতিয়া গাঁৱত শোকাকুল পৰিৱেশ গৃহ সচিব শিলাদিত্য চেতিয়াৰ শিৱসাগৰৰ পুৰণি ঘৰত থাকে খুৰাক বিনোদ চেতিয়া খুৰীয়েক ভতিজাখত উল্লেখযোগ্য যে শিলাদিত্য চেতিয়াৰ পিতৃ প্ৰমোদ চেতিয়া আৰু মাতৃ জোনালী চেতিয়া ইতিপূৰ্বে স্বৰ্গগামী হৈছে পৰৱৰ্তী খবৰ ছিকিমত প্ৰকৃতিৰ কাল ৰূপ অব্যাহত বাৰজনৰ পৰা হোৱা বানৰ কবলত পৰা ছিকিমত বি আৰ ওৱে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান চুংথাঙৰ সিপাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ চেষ্টা অব্যাহত আছে বহু পৰ্যটকক সুকলমে উদ্ধাৰ কৰিছে সীমান্ত পথ সংস্থাই প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত যথেষ্ট বাধাৰ সন্মুখীন হৈছে 17 জুনৰ পৰা আৰম্ভ হোৱা উদ্ধাৰ অভিযানত এতিয়ালৈকে 100ৰো অধিক পৰ্যটকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সীমান্ত পথ সংস্থাই 18 জুনৰ পৰা উদ্ধাৰ অভিযান অধিক তীব্ৰতৰ কৰি তুলিছে সীমান্ত পথ সংস্থাই উদ্ধাৰ অভিযানৰ সমান্তৰালকৈ বানৰ বাবে বন্ধ হৈ পৰা পথসমূহ মুকলিৰ বাবে চেষ্টা অব্যাহত ৰাখিছে সীমান্ত পথ সংস্থাই ইতিমধ্যেই বন্ধ হৈ পৰা কেইবাটাও পথ মুকলি কৰিছে বি আৰ ওৱে বৰ্তমানেও ছিকিমৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে বহু পৰ্যটক শিৱসাগৰৰ দিচাং নৈৰ বুকুৱেদি তুলুঙা নামেৰে কণকণ ছাত্ৰীৰ বিপদ সংকুল যাত্ৰা ফেনে ফুটুকাৰে বাঢ়ি থকা দিচাং নৈৰ বুকুৱেদি প্ৰতিদিনেই এনেদৰে মৰণত শৰণ দি পাৰ হয় শিৱসাগৰৰ বেতবাৰী মৌজা আৰু বকতা মৌজাৰ ইকৰাতালি গাঁৱৰ ৰাইজে কোনো লাইফ জেকেট নিৰাপত্তা নোহোৱাকৈ ৰোগীকো এনেদৰে তুলুঙা নামেৰে পাৰ কৰি আনিবলগীয়া হয় উল্লেখযোগ্য যে শিৱসাগৰৰ বেতবাৰী মৌজা আৰু বকতা মৌজাৰ ইকৰাতলিৰ মাজত আজি পৰ্যন্ত এখন দলং নিৰ্মাণ নোহোৱাৰ বাবেই এনেদৰে বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে কেইবাখনো গাঁৱৰ ৰাইজে বহুবাৰ দলং নিৰ্মাণৰ বাবে আবেদন নিবেদন কৰাৰ পাছতো আজি পৰ্যন্ত নিৰ্মাণ নহ'ল দলং কাণসাৰ নাই চৰকাৰ প্ৰশাসন স্থানীয় জনপ্ৰতিনিধিৰ নেতা পালি নেতাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে মৰাণ আৰক্ষীৰ জালত এটা সোঁতখৰ মঙলবাৰী নিশা চাবুৱা আৰক্ষীয়ে মৰাণহাটৰ 3 নম্বৰ ৱাৰ্ডৰ নিজা বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰে সুভাষ ডিব্ৰিৱাল নামৰ সোঁতখৰটোক চাবুৱাৰ এজন গেলামাল ব্যৱসায়ীৰ পৰা সুদৰ টকা বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগত সুভাষ ডিব্ৰিৱালৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হয় ভুক্ত
ভুক্তভোগীয়ে সাবুয়া থানাত এজাহাৰ দাখিল কৰাৰ পিছতে মৰাণত সাবুয়া আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰে এই সুদখোৰজনক। ইয়াৰ সৈতে সময় হল লাইভ আৰু পৰা বিদায় লোৱাৰ। নমস্কাৰ। পাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।